তো ওইটা তো পাকল পর মারিছে মানে বাহ ও ও ক্যামেরা দেখি উল্টা ফুল্টা গেলা হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল কংগ্ৰেছ মটৰ ব্লগ। আজি বহুত দিনৰ মূৰত এনেকৈ বাইকখন লৈ ওলাইছোঁ টাউনলৈ আৰু আজি ভিডিঅ'টো একদম পূৰা বেলেগ এটা জেগাৰ পৰা ষ্টাৰ্ট কৰিছোঁ। বহুত দিন মানে ওলাই অহা নাই এইকেইদিন ঘৰত কাম বিজি থকাৰ কাৰণে। আজি ব্লগটো আপলোড কৰি দিলোঁ বাৰু অলপমান আগতে আৰু আপোনালোকে যিমান পাৰে মৰম দিব মোৰ এই ঘৰত বনোৱা প্ৰথমটো ব্লগত। আৰু এতিয়া আমি গৈ আছোঁ অলপ এটা জেগালৈ। গাড়ী চাওকচোন কি ভিৰ হ'ব সোমাই তাত। বহুত দিনৰ মূৰত মানে এনেকৈ ভিডিঅ' বনাবলৈ ওলাইছোঁ কাৰণ বাইকখন চলোৱা নাছিলোঁ বহুত দিন। চাওক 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 ৰং চাইড মানে কি হ'ল, বাইকত মানে ভিডিঅ' বনাব ঘৰৰ পৰা এলাউ কৰা নাছিলে মোক। বহুত মানে এক্সিডেণ্ট কিবা কিবি হয়, ইউটিউবাৰবিলাক মৰি আছে যে ডাঙৰ ডাঙৰ, যেনে আগষ্টা চহন মৰিছিলে কেইদিনমান আগত, দেখিছিলে চবেই। বতৰটো ইমান ঠাণ্ডা কৰিছে কৈছোঁ ন, মাহ কৈছোঁ বহুত ঠাণ্ডা লাগি গৈছে অ'। গছ গছনিবিলাক চাওকচোন মজা লাগি গৈছে দেখি পেলাই। মই এইবিলাক মানে প্ৰাকৃতিক দৃশ্যবিলাক মানে গছ গছনিবিলাক এনেকৈ থাকিলে খুব বঢ়িয়া লাগে কৈছোঁ দেখি পেলাই। আজি অলপমান টাউনখনত ঘূৰিম মানে ৰিয়েকশ্যন ল'ম কাৰ কেনেকুৱা ৰিয়েকশ্যননো হয় মটৰ ব্লগাৰ ওপৰত। গাছ আমি এইফালে যাম অলপ, ঠাণ্ডাটো ইমান পৰিছে কৈছোঁ ন, মাহ কষ্ট মোৰ কৈ কৈ আমনি লাগিব চাগে ইমান ঠাণ্ডা। এইফালে ৰাস্তা চাওকচোন কিমান বেয়া, আজি এইটো ৰাস্তা প্ৰথমবাৰ দেখিব পাইছে চাগে মোৰ ব্লগত এইফালেদি অহা। অঁ এইবিলাক ফুলবিলাক কি মজা লাগিছে। চ' গাইজ কামটো আছিলে আৰু কামটো গৈ ফিনিছ হৈ গ'ল আৰু এতিয়া আমি ঘৰলৈ যাওঁ অলপমান টাউনৰ ফালৰ পৰা গৈ। চ' গাইজ ৰিয়েকশ্যন যোৱা সৰু সৰু ল'ৰাৰ ৰিয়েকশ্যন। গাইজ মানে বহুত দিন বাইকখন চলোৱা নাই একদম পূৰা কিবা কিবিলাক গৈছে মানে ওলাই একদম মজা লাগিছে বাইকখন একবাৰ ফুৰাই মেলি আৰু নিজেও ফুৰিছোঁ অলপ। আৰু এইফালে আহি গ'ল পালচাৰ 220, নে 180 ধৰিব পৰা নাই, চাইলেঞ্চাৰডালত চাই পেলাই 220 লিজেণ্ড লাগিছে। হয় 220 লিজেণ্ডেৰী বাইক। গাড়ীটো এনেকুৱা ভিৰ হৈছে কৈছোঁ না টাউনত, অ' মাই গড কি বুলি ক'বা। লাহে লাহে গ'লে মানে বেছি ট্ৰাফিকটো পায় সেইটো কাৰণে অলপমান জোখত গৈছোঁ আৰু। অ' ইমান ডাঙৰ গাড়ী দেখিলে ভয় লাগে দেই। চ' গাইজ এইখন হ'ল ধেমাজি মেইন টাউন আৰু একদম পূৰা মেইন টাউনৰ হাইৱে ওপৰত আমি এনেকৈ ৰাইড কৰি আছোঁ এতিয়া। আৰু এইফালে পাই গ'লোঁ ধেমাজি চাৰিআলি মেইন ট্ৰাফিক। আৰু ইয়াত মানে বাইপাছ ৰাস্তা নাই সেইটো কাৰণে মানে ইয়াত বেছি ভিৰটো লাগে জামটো। গাৰ্লছ ৰিয়েকশ্যন অ' এইটোতো চাওকচোন ক'ত সোমাই দিছে মানে বাহ কেমেৰা দেখি উল্টা ফুল্টা কেইটা। চাপৰি বয় গাইজ ৰেচ লাগিব চাবা দেই, মই যদি অলপমান বাইকখন স্পীড চলাই দিওঁ একদম পূৰা ৰেচ আমাৰ মিলিছে যাওঁ মানে। MT15 আছে, Duke 250 আৰু 390 এনেকৈ আছে চাগে, মই 390 নে কি ধৰিব নোৱাৰিলোঁ বাৰু। চ' গাইজ স্পীড ৰেচটো মানে আৰম্ভ হৈ গৈছে চাওক চাওক, কণ্টেণ্ট ওলাই কিন্তু দেই।
মানে ক্যামেরাটা অন করে গেলে হল মানে কত কেন মানুষ দেখবা ঠিক নাই এটা সব পিছফালে চা চা মানে পুরা সি মানে লাহে লাগে যাম সিহঁতক মানে ক্যাপচার করে যাম কিন্তু মানে রেস চেস নালাগো চক চক পুরা পিছফালে চা চা ই মানে পুরা ভগা আছে মানে বাইক এই চক চক গাইছো সো গাইজ স্পীড ৰেচ আৰম্ভ হৈছিলে অলপ আগত মানে ডিউক 250 আৰু 390 আৰু MT15 আছিলে আৰু এইফালে NS200 ৰেচ চেচ লাগিব এনেকৈ মন নাই বাৰু একদম প্ৰায় MT15ৰ ৰাইডাৰো মানে পূৰা ঘূৰি ঘূৰি চাই চাই কৈছোঁ নহয় কেমেৰা দেখিলে এনেকুৱা কৰে আৰু কি বুলি ক'বা চবৰে জোচটো বেলেগ নহয় জানো আৰু লাইফটো ৰিস্ক থাকে সেইটো কাৰণে মই ইমান এটা বাইকখন স্পীড নাই চলোৱা বাৰু এনেকৈ ধুনীয়াকৈ আহি নৰ্মেলকৈ ওলাই আহিলোঁ চ' গাইজ এতিয়া আমি অলপ ঘৰলৈ গৈ আছোঁ আৰু এইখন যাওকচোন কেনেকৈ অভাৰটেক কৰিছে ইমান ডাঙৰ ডাম্পাৰখন সিহঁতে মানে অভাৰটেকটো যেতিয়া তেতিয়া কৰি দিয়ে মানে আগফালৰ পৰা যদি মানুহ আহি থাকে মানুহটো যাবলৈ যদি ৰাস্তা নাথাকে তেতিয়া অভাৰটেক কৰি দিয়ে মানে সেইটো কাৰণে এক্সিডেণ্টটো বেছি হৈ যায় গাইজ মানে অলপমান স্পীড ৰেচ হৈ গ'ল চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন অ' মাই গড গৰুবিলাক চাওকচোন ইমান কি আছে অ' অ' আরে এইবিলাক মানুহবিলাকে কত কেনেকে গৰু থৈ গৈছে না চকা চুচুৰি গ'ল একদম মলবৰ এক্সিডেণ্ট হৈ গৈছিলোঁ দেই মাক কচম ভয় লাগি গ'ল গিয়া গেলা গাছ মাক কচম মলবৰে ক্ৰাছ হৈ গৈছিলোঁ কৈছিলে বাইকখন যেনে তেনে ব্ৰেক মাৰিলোঁ বুলিহে ডাইৰেক্ট এক্সিডেণ্ট হৈ যায় মানে গৰুটো আগতে আহি দিছিলে এতিয়া নৰ্মেলকৈ অহাৰ কাৰণে ইমান দূৰতে পাইছিলোঁ দেই লৰি স্পীড 70-80 মানত অহাৰ নে গৰুটো তাত অলপমান খুন্দা লাগি যায় মানে অ' তামাম ভয় লাগি গ'লগৈ লাহে লাহে গৈ থাকোঁ আৰু কি বুলি ক'ম কাৰ কেতিয়া কি এটা ক'ব নোৱাৰিলোঁ ভয় খাই গ'লোঁগৈ দেই ইমান ঘপককৈ মানে গৰুটো ছাইডত আছিলে মানে মই ব্ৰেক মাৰিবলৈ শ্ল' কৰিলোঁ কিন্তু শ্ল' কৰোঁতেও কি বুলি ক'বা আৰু গৰুটোতো একো নাজানে এতিয়া মানুহবিলাকৰ দুখ আৰু মানুহটো সিফালৰ পৰা গৰুটো খেদি আছে মানে ঘূৰ ঘূৰ কৰিবলৈ এনেকৈ হাইৱেত মানে গৰুটো মিলি থোৱাটো বহুত ভুল আৰু যেতিয়া কোনোবাই খুন্দাব কিবা কৰিব ক'ব যে গাড়ী কাট দুখ কিবা কাট দুখ বুলি এতিয়া আজি কেমেৰাটোতো চব মানে উঠি আছে নহয় কি কেনেকুৱা হৈছে মোৰ কিবা হোৱা নাইতো মালিকটোক দিলোঁ হোৱা একদম একো কথাই নাই মানে চৌকা আছে এতিয়া আমি অলপমান ঘৰৰ ওচৰ পাই গ'লোঁহি আৰু এনেকুৱা ঠাণ্ডা লাগিছে কৈছোঁ কপি গৈছোঁগৈ ঠাণ্ডাত মানে এতিয়া টাইমটো হৈ গ'ল 5:37 আৰু আজি ব্লগটো অলপ আগত আপলোড দিলোঁ আৰু আপোনালোকে যিমানখিনি মৰম দিছে বহুত ভাল লাগিছে আৰু মই প্ৰায় 8 দিন মানে 9 দিনৰ ওচৰৰ চুৰিতকৈ মানে ব্লগ ভিডিঅ' এনেকৈ আপলোড দিছোঁ এক্সাম হৈছিলে আৰু ঘৰত মানে ঘৰ উঠা আহি আছিলে সেইটো কাৰণে ইটো সিটো কামত মানে বিজি হৈ থাকোঁতে মানে ভিডিঅ' বনাবলৈ পূৰা টাইম পোৱা নাছিলোঁ আৰু বহুত মানে অলপমান কিবাকিবি হৈছিলে আৰু সেইটো কাৰণে মানে ভিডিঅ'টো দিব পৰা নাছিলোঁ ৰেগুলাৰকৈ আৰু এতিয়া প্ৰায় দিম আৰু 22 মে'ত মোৰ এক্সামটো শেষ হ'ব BA 6 ছেমিষ্টাৰ আৰু মই কলেজটো একেবাৰে শেষ হৈ যাব আৰু কলেজত ব্লগ বনাম বুলি ভাবিছোঁ যদি কোনোবাই কমেণ্ট কৰে কলেজৰ ব্লগ লাগে বুলি তেন্তে মই বনাম চ' গাইজ আজিৰ ভিডিঅ'টো ইমানখিনি আছিল ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবা আৰু চেনেলটো যোনে যোনে নতুনকৈ আহে ছাবস্ক্ৰাইব কৰিবা আৰু মোৰ চেনেলটো সোনকালে 2K মান ছাবস্ক্ৰাইব কৰা দিয়া গাইজ আৰু তেতিয়া বহুত ভাল লাগিব আৰু আপোনালোকৰ কাৰণে মানে মই বহুত কষ্ট কৰি আছোঁ আৰু সদায় ডেইলি ব্লগ বনাবলৈ ট্ৰাই কৰিম বাৰু 2-3 দিন পিছত ব্লগ দিম আৰু মৰম দিয়াৰ কাৰণে বহুত বহুত ধন্যবাদ আৰু এনেকৈ ছাপোৰ্ট কৰি যাব সদায় আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব আৰু চেনেলটো যোনে যোনে নতুনকৈ আহে ছাবস্ক্ৰাইব কৰিব গাইজ আৰু আজিৰ ভিডিঅ'টো সিমানতে সমাপ্ত কৰি দিছোঁ।